ঢেকীয়াজুলিৰ ঢীৰাই মাজুলীত এক শোকাবহ ঘটনা বন্য হস্তিৰ আক্ৰমণত ইয়াত তিনিজন লোকে প্ৰাণ হেৰুৱাব লগা হৈছে দুজন বনকৰ্মী আৰু এজন ইয়াৰে স্থানীয় লোক বন বনৰীয়া হাতীৰ আক্ৰমণত নিহত হ'ব লগা হৈছে আজি কাহিলী পুৱাতেই এটা বনৰীয়া হাতীৰ আক্ৰমণত ইয়াত যতন তাঁতী নামৰ এগৰাকী ষাঠি বছৰীয়া লোক হাতীৰ আক্ৰমণত নিহত হ'ব লগা হৈছিল ইয়াৰ পিছতেই ইয়াত স্থানীয় ৰাইজে খবৰ দিয়ে বন বন কৰ্মীসকলক লগে লগে ইয়াত বনকৰ্মীৰ দল উপস্থিত হয় আৰু এই যি বনৰীয়া হাতী চাহ বাগিচাৰ মাজত আশ্ৰয় লৈ আছিল সেই হাতীটোক নিৰীক্ষণ কৰি আছিল বনকৰ্মীৰ দলে সেই হাতীটোক নিৰীক্ষণ কৰি থকা বনকৰ্মীৰ দলৰ ভিতৰতে দুজনকৈ বনকৰ্মী ইতিমধ্যে বন্য হস্তিৰ আক্ৰমণত নিহত হ'ব লগা হৈছে আৰু বৰ্তমান ইয়াতে আৰক্ষীৰ লোক আৰু বনকৰ্মীৰ লোক উপস্থিত হৈ যি দুগৰাকী বনকৰ্মী কুলেশ্বৰ বড়ো আৰু বীৰেণ ৰাভা তেওঁলোকৰ মৃতদেহ ইতিমধ্যে উদ্ধাৰ কৰিছে আৰু চিকিৎসালয় নিয়াত ব্যৱস্থা গ্ৰহণ কৰিব কৰিছে আমি দৃশ্যাক দেখাইছোঁ এক শোকাব ঘটনা ঢেকীয়াজুলিৰ ঢীৰাই মাজুলীত আজি বন্যস্তিৰ আক্ৰমণত তিনিজনকৈ লোকে প্ৰাণ হেৰুৱাব লগা হৈছে এজন স্থানীয় আৰু দুজন বনকৰ্মীৰ লোক আৰু এক আচলতে শোকৰ চাহ পৰিছে এই অঞ্চলটোত আমি দৃশ্য দেখাইছোঁ এনেধৰণে বন্য হস্তিৰ আক্ৰমণত তিনিজন লোক দুজন বনকৰ্মী আৰু এজন স্থানীয় লোক নিহত হ'ব লগা হৈছে মই কথা পাতিম স্থানীয় এগৰাকী লোক আছে কি ক'ব এক শোকাব ঘটনা বহুত মৰমাতৃ ঘটনা হৈছে আজি আমি বহুত দুখীত আমাৰ ৰাতিপুৱা সাড়ে চারটা বজাতে আমার স্থানীয় যতীন তাদিন আমার ব্যক্তিজনক মানে খুঁই পেলায় উঠতে রাস্তাতে হাতি আগুচি ধরে পেলায় মৃত্যুবরণ করলে তারপরে ওসর গাঁতে বাগানাত হাতিটা আছিলে ঠিক পোন্ধৰ মিনিট আগতে মানে ফৰেষ্টৰ ফালৰ পৰা ৰাতিপুৱা ফৰেষ্টৰ মানুহ আহিছিলে কিন্তু পোন্ধৰ মিনিট আগতে ফৰেষ্টৰ মানুহ গোটেইখিনি মানুহ হাতীক মানে উৎপাতত দেখি তেওঁলোকে হাতীক খেদিবলৈ যাওঁতে এটা হাতী যিটো হাতী আছিলে দতাল হাতীটোৱে প্ৰহাৰ কৰি পেলাই দুজন ফৰেষ্টক ইতিমধ্যে মৃত্যুবৰণ কৰিছে বুলি আমি গম পাইছোঁ আৰু প্ৰত্যক্ষত ৰাখি আমি দেখিছোঁ যে যি যিভাৱে হাতী উদ্ভালী কৰি আছে সঁচাকৈয়ে গাঁৱত এখন ভয়ংকৰ পৰিস্থিতি পৰিৱেশৰ সৃষ্টি হৈছে গতিকে প্ৰশাসন বিভাগ অতি সোনকালে গুৰুত্ব দি এই বিষয়ত গুৰুত্ব দি পেলাই যাতে গাঁৱৰ সুৰক্ষাৰ কাৰণে যাতে হাতীটোক কিবা ব্যৱস্থা কৰিবলৈ যাতে কৰে তাৰ কাৰণে মই বিশেষভাৱে প্ৰশাসনিক বিষয়াক অতি গুৰুত্ব সহকাৰ ল'বলৈ মই অনুৰোধ জনাইছোঁ বিশেষকৈ এক আতংকই বিৰাজ কৰিছে কাৰণ বনহীৰ আক্ৰমণত এই ধীৰাই মাজুলীত আজি তিনিজনকৈ লোকে প্ৰাণ হেৰুৱাব লগা হৈছে দুজন বন্য বনকৰ্মী আৰু এজন স্থানীয় লোক এজন স্থানীয় লোক যাৰ নাম হৈছে যতন তাঁতী আৰু বনকৰ্মী দুজন হৈছে কুলেশ্বৰ বড়ো আৰু বীৰেণ ৰাভা তেওঁলোকৰ মৃতদেহ ইতিমধ্যে ইয়াতে উদ্ধাৰ কৰা হৈছে আৰক্ষীৰ লোক ইয়াতে আহি উপস্থিত হৈছে আমি দৃশ্যাংশ দেখুৱাইছোঁ এক আতংকময় পৰিৱেশে বিৰাজ কৰিছে এই ধীৰাই মাজুলী অঞ্চলত বৰ্তমানো এই হাতীটো যি ধীৰাই মাজুলীৰ যি ইয়াতে ক্ষুদ্ৰ চাহ বাগিচা আছে এই চাহ বাগিচাৰ মাজতে আশ্ৰয় লৈ আছে এক শুকাব ঘটনা আৰু সেনেধৰণে আৰক্ষীৰ লোক ইয়াতে বৰ্তমান উপস্থিত হৈছে আমি সেই দৃশ্যাংশ পোনে পোনে দৃশ্য দেখাইছোঁ ছাৰ এক শুকাব ঘটনা হয় নিশ্চয়কৈ আমি এনেধৰণে আৰক্ষীৰ লোক ইয়াত উপস্থিত হৈছে আচলতে ৰাইজ যথেষ্ট সংখ্যক ইয়াতে ভিৰ কৰা পৰিলক্ষিত হৈছে ইতিমধ্যে বনকৰ্মী দুজনক উদ্ধাৰ কৰিছে আৰু বৰ্তমানো হাতীটো ইয়াতে আছে হয় হয় মই কথা পাতিম এগৰাকী প্ৰকৃতি প্ৰেমী আছে কি ক'ব সেই আচলতে অতি দুখৰ বিষয় আজি তিনিজনকৈ মানে নিৰীহ লোকক দুজন বন বিভাগৰ অতি মানে সুন্দৰ দুজন বন বিভাগৰ বিষয়ক আজি হাতীয়ে একে মাৰি পেলালে মোক অতি দুখ লাগিছে আমি তেওঁলোকৰ লগতে বহুত বছৰ ধৰি একেলগে এই হাতী খেদা কামত আমি ব্যস্ত হৈ আছিলোঁ মই ৰাতিপুৱাৰ পৰা আছোঁ মই স্পটত নিজে আছিলোঁ অতি দুখৰ বিষয় যে যেতিয়ালৈকে বনাঞ্চলত অবৈধ বেদখলকাৰী উচ্ছেদ কৰিব নোৱাৰে তেতিয়ালৈকে কিন্তু এই সমস্যাটো অসমত বৃদ্ধি হৈ গৈ থাকিব মই মাননীয় মুখ্যমন্ত্ৰী তথা বনমন্ত্ৰী তথা বন বিভাগৰ বিষয়ক অনুৰোধ কৰিম যে অতি সোনকালে সোণাৰ ৰূপা অভ্যাৰণ্যত তথা চাৰিদোৱা সংৰক্ষিত বনাঞ্চলত থকা বেদখলকাৰীসকলক উচ্ছেদ কৰিব লাগিব নহ'লে অনাগত দিনত ইয়াতকৈ আৰু বেছি ভয়াৱহ পৰিস্থিতিৰ সৃষ্টি হ'ব এইটো আমি অনুমান কৰিছোঁ এইটো শোণিতপুৰ জিলাৰ সোণাৰূপা অভ্যাৰণ্য পৰা যে সোণাৰীৰ পৰা এভৰ নাপাওঁ অহা হাতীয়ে এই হাতীটো বুলি আমি অনুমান কৰিব পাৰিছোঁ নিশ্চয়কৈ হাতী মানুহৰ সংঘাতে এক চূড়ান্ত লোপ লৈছে শোণিতপুৰ জিলাৰ ঢেকীয়াজুলিৰ ঢীৰাই মাজুলীত তিনিজনকৈ লোকে ইয়াতে প্ৰাণ হেৰুৱাব লগা হৈছে দুজন বনৰক্ষী আৰু এজন স্থানীয় লোক